হাই এভৰিৱান, আশা কৰোঁ সকলো ভালে আছে। আজি মই আপোনালোকৰ লগত এটা গোটা মছলাৰে বনোৱা চিকেনৰ ৰেচিপি শ্বেয়াৰ কৰিব ওলাইছোঁ। এইটো মই আগতে এদিন বনাইছিলোঁ, খাবলৈ বহুতেই টেষ্টি হয়। আজি ভাবিলোঁ আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰোঁ। আহক তেতিয়াহ'লে আৰম্ভ কৰোঁ। মই প্ৰথমে ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকক দেখাই লৈছোঁ। ইয়াৰ বাবে মই চাৰিটা মিডিয়াম চাইজৰ পিঁয়াজ এইদৰে মিহিকৈ কাটি লৈছোঁ। পিঁয়াজ অলপ সৰহকৈ লাগে যিহেতু আমি ইয়াতে একো গুড়ি মছলা ব্যৱহাৰ নকৰোঁ। এক চামুচ মগজ, এক চামুচ আফুগুটি বা পপি চিডছ, তিনিটা কেঁচা জলকীয়া, দুটা শুকান জলকীয়া। মই চাৰি চামুচমান দৈ ভালদৰে ফেটি লৈছোঁ। দুই চামুচ আদা নহৰু পেষ্ট, দুটা সৰু বিলাহী মই মিক্সিত মাৰি এইদৰে পেষ্ট বনাই লৈছোঁ। নেক্সট গোটা মছলাখিনি দেখাই লওঁ। ইয়াতে মই পাঁচটা সৰু ইলাচি, তিনিটা ডাঙৰ ইলাচি, এইখিনি জাৱিত্ৰী, এইটোত জয়ফল, ষ্টাৰ আনিচ, এক চামুচ চাহি জিৰা, আপোনালোকে নৰ্মেল জিৰাটো ল'ব পাৰে, 7-8টামান লং, কেইটামান জালুক, এক চামুচ চফ, 3 টুকুৰামান ডালচেনি আৰু 3 খিলা তেজপাত। কেৰাহী গৰম হৈ অহাত ইয়াত মই অলপ ৰিফাইন তেল দি ল'ম। তেলখিনি গৰম হোৱাৰ পিছত ফ্লেমটো একেবাৰে ল' কৰি গোটা মছলাখিনি দি দিম। মছলাখিনি ভালদৰে ফুটি যোৱাৰ পিছত ইয়াত কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ। ফ্লেমটো মিডিয়াম কৰি আমি পিঁয়াজখিনি অলপ ব্ৰাউন কালাৰ হোৱালৈকে ফ্ৰাই কৰি থাকিম। ইয়াত মই এতিয়া সোৱাদ অনুসৰি নিমখ দি দিছোঁ। আমাৰ পিঁয়াজখিনি প্ৰায় ভজা হৈ গ'ল। এতিয়া মাংসখিনি মই ইয়াতে দি দিম। মই ইয়াতে প্ৰায় 800 গ্ৰামমান মাংস ব্যৱহাৰ কৰিছোঁ। লগতে দুটা আলু মই দিছোঁ ইয়াতে। আপোনালোকে যদি আলু বেয়া পায় নিদিলেও হ'ব, মোৰ মাংসৰ আলুটো খাই ভাল লাগে বাবে মই ইয়াত দিছোঁ। মাংসখিনি দি আমি 5 মিনিটমান এইদৰে হাই ফ্লেমত গোটেইখিনি ভাজি থাকিম। এতিয়া ইয়াতে আন্দাজ মতে হালধি আৰু আদা নহৰু পেষ্টখিনি দি দিছোঁ। গোটা মছলাৰে বনোৱা এই চিকেনৰ ডিছটো খাবলৈ বহুত টেষ্টি হয়। আমিতো নৰ্মেলি জিৰা ধনিয়া দি পেলাই খাওঁৱেই, আপোনালোকে এবাৰ এইদৰে খাই চাবচোন। প্ৰায় 3-4 মিনিটমান এইদৰে ভজাৰ পিছত এতিয়াই আমি ইয়াতে মগজ, আফুগুটি আৰু শুকান জলকীয়াকেইটা দি দিম। আটাইখিনি আকৌ এবাৰ ভালদৰে আমি এতিয়া ফ্লেমটো মিডিয়াম কৰি ভাজি থাকিম। প্ৰায় 10 মিনিটমান মই এইদৰে ভাজি আছিলোঁ আৰু এতিয়া ঢাকোন লগাই এইখিনি সিজিব দিম। মাজে মাজে এবাৰ ঢাকোন আঁতৰাই লৰাই থাকিব যাতে লাগি নধৰে। এই দেখিছেনে মাংসৰ পৰা পানী ওলাব লৈছে। এতিয়া মই ইয়াতে পিচি ৰখা বিলাহীখিনি দি দিছোঁ। বিলাহীখিনি দি আৰু 10 মিনিটমান মই মিডিয়াম ফ্লেমত এইখিনি ভাজি থাকিম। এয়া চাওক বিলাহী দিয়াৰ বাবে কিমান পানী ওলাইছে। পানীখিনি অলপ ফুহি অহাৰ পিছত ইয়াতে মই এতিয়া 3 চামুচ দৈ দি দিম। আকৌ এবাৰ আটাইখিনি ভালদৰে মিক্স কৰি এইদৰে ভাজি থাকিম অলপ সময়। এতিয়া ইয়াতে মই কেঁচা জলকীয়াকেইটা দি দিছোঁ। এয়া আমাৰ চিকেন প্ৰায় ৰেডিয়ে হৈ গৈছে। নিমখটো অলপ কম যেন পোৱাত মই আৰু অলপ দি দিছিলোঁ।
মই আজি ৰুটিৰ লগত খাব বনোৱাৰ বাবে বেছি তৰকাৰী কৰা নাই, অলপমান এইদৰে মছলা টাইপ ৰাখিছোঁ। আপোনালোকে যদি ভাতৰ লগত খাব বিচাৰে ইয়াত অলপমান পানী এড কৰিব পাৰে। আৰু শেষত ইয়াৰ ওপৰত মই অলপ কেঁচা ধনিয়া দি দিছোঁ। আমাৰ টেষ্টি চিকেন ৰেচিপি ৰেডি হৈ গ'ল। আপোনালোকে এইটো ৰেচিপি এবাৰ ট্ৰাই কৰি চাব, খাবলৈ বহুত ভাল লাগে। আশা কৰোঁ আজিৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। যদি ভাল পায় এটা লাইক কৰি দিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আৰু যিসকল নতুন তেওঁলোকে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি দিব, যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ নটিফিকেশ্যন পাই থাকে। ধন্যবাদ।